नमस्कार, आपनालोक सकलोके पुनर्बार स्वागतम जानाइछो मै मोहित। बन्धुसकल पलकता चावक आज नौटा गुरुत्वपूर्ण खबर। प्रथम तो खबर, राज्य सरकार बृहत् घोषणा, राज्य बंद हब बहु विवाह और यह सन्दर्भ अति शीघ्र राज्य आब नतुन आईन। बहु विवाह निषिद्धकरण सरकार गठन कर एक्सपार्ट कमिटी और 30 अगस्तर भर प्रेरण कर बहु विवाह निषिद्धकरणक दल संगठन मतामत। राज्य बंद हब बहु विवाह, बहु विवाह रोध करारकार गठन कर एक्सपार्ट कमिटी। यह एक्सपार्ट कमिटिये बहु विवाह निषिद्धकरणक लुगुत करेदन और 30 अगस्तर भर दल संगठने बहु विवाह निषिद्धकरण ऊपर मतामत आग लगे। एक्सपार्ट कमिटिये सम्पूर्ण प्रतिबेदन दाखिल कर मुख्यमंत्री और यह एक्सपार्ट कमिटिर तरफर मुख्यमंत्री प्रेरण कर मतामत। उल्लेख्य जो इस्लाम धर्म तो एगारको अधिक पत्नी थकाटो बाध्यतमूलक न और यह सन्दर्भ अर्थात बहु विवाह सन्दर्भ आपुनि इमेल जुगे बा दल संगठने इमेल जुगे प्रेरण करिब पारिब मतामत। इमेल तो हैछे lawonpolygamy@assam.gov.in। यह मेल आपोनालोके प्रेरण करिब पारिब आपोनार मतामत। परवर्ती खबर, राजपथर व्यवसायी तथा दुकानी सकल सवधान, एतियार पर जिकोनो बस्तुर दाम बेसिकय ललय বেছিকৈ ললেই যাব লাগিব জেললৈ। মূল্যবৃদ্ধিৰ বিৰুদ্ধে একচন আৰম্ভ কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। মূল্যবৃদ্ধিৰ বিৰুদ্ধে একচন আৰম্ভ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। এতিয়াৰ পৰা দোকানীয়ে অধিক দাম ললৈ থানাত এজাহাৰ দিয়ক আপুনি। শাক পাচলিৰ দোকানীয়ে অধিক দাম ললৈ যাব লাগিব জেললৈ। এতিয়াৰ পৰা খুচুৰা সামগ্ৰী ক্ৰয় কৰিলেই আপুনি লক ৰচিত, যদি অধিক দামত বিক্ৰী কৰিছে আপুনি তেন্তে থানালৈ গৈ এজাহাৰ দিয়ক আৰু লগে লগে সেই দোকানীজনক জেললৈ প্ৰেৰণ কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। নিৰ্ধাৰিত পাইকাৰী মূল্যৰ পৰা 1 পৰা 2 টকাহে বৃদ্ধি কৰিব পাৰিব খুচুৰা ব্যৱসায়ীয়ে আৰু নিৰ্ধাৰিত মূল্যতকৈ অধিক দামত খুচুৰা সামগ্ৰী বিক্ৰী কৰা দোকানীৰ বিৰুদ্ধে ৰাজ্যজুৰি চলিব অভিযান। মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ বাবে আপোনাৰ সহযোগিতা বিচাৰিছে এতিয়া চৰকাৰে। অসমত পাইকাৰী সামগ্ৰী মূল্যবৃদ্ধি হোৱা নাই, এই মন্তব্য কৰিছে ৰাজ্যৰ যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। তেওঁ এই সন্দৰ্ভত কৈছে খুচুৰা ব্যৱসায়ীয়েহে মূল্যবৃদ্ধি কৰিছে ৰাজ্যত। পৰৱৰ্তী খবৰ, যান বাহনৰ গৰাকীলৈ জৰুৰী খবৰ। আপোনাৰ হাতত মাত্ৰ আছে আৰু 40 দিন। এই 40 দিনৰ ভিতৰত আপুনি একেটা কাম নকৰিলে আপোনাৰ বিপদ অনিবাৰ্য। কি কি কাম কৰিব লাগিব চাওঁ আহক। আপোনাৰ হাতত মাত্ৰ 40 দিন আছে, এই 40 দিনৰ ভিতৰত একেটা কাম নকৰিলে বিপদ অনিবাৰ্য আপোনাৰ। আপোনাৰ যদি বাহন আছে তেন্তে আপোনাৰ বাবে এই খবৰটো অত্যন্ত জৰুৰী। ৰাজ্যৰ পৰিবহণ বিভাগে আনিছে নতুন আইন, শীঘ্ৰে বাহনৰ সকলো নথিপত্ৰ ডিজিটেলাইজ কৰক আপুনি আৰু 40 দিনৰ ভিতৰত বাহনৰ ফিটনেছ চাৰ্টিফিকেট উলিয়াই লওক আপুনি। এই কাম নকৰিলে যিকোনো মুহূৰ্তত চৰকাৰে জব্দ কৰিব আপোনাৰ বাহন আৰু নথিপত্ৰ সঠিক নাথাকিলে হাৰি নাযাব এম্বুলেঞ্চো। 1 আগষ্টৰ পৰা পৰিবহণ বিভাগে মুকলি কৰিছে আবেদন প্ৰক্ৰিয়া। ডিজিটেল মাধ্যমেৰে এতিয়াৰ পৰা পৰীক্ষা হ'ব আপোনাৰ নথি আৰু শীঘ্ৰে আপোনাৰ লাইচেন্সখন কৰিব লাগিব স্মাৰ্ট কাৰ্ড। ডিজিটেল মাধ্যমত সঠিকভাৱে নথিসমূহ নাথাকিলে বাতিল হ'ব আপোনাৰ ড্ৰাইভিং লাইচেন্স আৰু RC। লগতে ফিটনেছৰ মাচুল আৰু বিলম্ব মাচুল আদায় দিয়ক অতি শীঘ্ৰেই, নহ'লে আপোনাৰ বাহন চৰকাৰে জব্দ কৰি স্ক্ৰেপ কৰি দিব আৰু ইতিমধ্যে স্ক্ৰেপ কৰা বাহনৰ ভৰিব লাগিব ফিটনেছ মাচুল। অৱশ্যে বাহন বিশেষে ৰেহাই দিয়া হৈছে ফিটনেছৰ মাচুল। 3চকীয়া বাহনৰ পূৰ্বৰ দৈনিক বিলম্ব মাচুল 50 টকাৰ পৰিৱৰ্তে এতিয়া 10 টকা ধাৰ্য কৰা হৈছে আৰু বাণিজ্যিক ট্ৰেক্টৰৰ মাচুল 50 টকাৰ পৰিৱৰ্তে 15 টকা ধাৰ্য কৰা হৈছে।
চারিচুকীয়া পরিবহন বাহনের বিলম্ব মাচুল 50 টকার পরিবর্তে 20 টকা ধার্য করা হয়েছে। বাস ট্রাক গধুর বাহনের বিলম্ব মাচুল 50 টকার পরিবর্তে 25 টকা ধার্য করা হয়েছে। আর ইতিমধ্যে পরিবহন বিভাগে রাজ্যজুড়ি আরম্ভ করেছে অভিযান। নির্দিষ্ট সময়ের ভিতর একদিন পলম হলেও জব্দ করা হব আপনার বাহন। আর বাহনের বাহন জব্দর বাতিল হব আপনার লাইসেন্স আর আরসি। বন্ধুসকল, তারপর 4 নম্বর খবর জনার আগতে আপনার এটা সরু রিকুয়েস্ট, যদি তালে এই ভিডিওত লাইক করা নাই তেন্তে প্লিজ এটা লাইক করে দিব। আর এনে ধরনের নতুন নতুন ভিডিও পাবলৈ চ্যানেলটা সাবস্ক্রাইব করে কাষত থাকা বেল আইকনটা প্রেস করে রাখব। পরবর্তী খবর, গৌরব গগৈয়ে কাল হব হিমন্ত বিশ্ব শর্মার। হিমন্ত বিশ্ব শর্মা বতর বিজ্ঞানী আর এইগী বতর বিজ্ঞানীয় এই কথা আগতে জানিছিল। এই কথা নিজ ভালদরে বুঝি উঠিছে হিমন্ত বিশ্ব শর্মাই যে গৌরব গগৈ হিমন্তর কাল হব। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক আজি এইদরে খুরদার সমালোচনা করলে জ্যেষ্ঠ কংগ্রেসী নেতা তথা প্রাক্তন মন্ত্রী রকিবুল হুসেইনে। গৌরব গগৈয়ে কাল হব হিমন্ত বিশ্ব শর্মার, এই কথা নিজ ভালদরে বুঝি উঠিছে হিমন্ত বিশ্ব শর্মাই। এতিয়া ভাল দিনত কংগ্রেসলে আহিবলে সুবিধা লব হিমন্ত বিশ্ব শর্মাই। হিমন্ত বিশ্ব শর্মা আর বদরুদ্দিন আজমলর জুটিয়ে এটা প্রচেষ্টা চলাব, কিন্তু সেই প্রচেষ্টাকর রাইজে প্রত্যাখ্যান করব। এতিয়া অবহর বিনোদনতে থাকিব লাগিব হিমন্ত আর আজমল। কংগ্রেসের বিষবাস্প এতিয়া বিজেপিলে গলগৈ। কংগ্রেসে ধৈর্য ধরেছে আর এই ধৈর্যর ফল মিঠা হব। বতর বিজ্ঞানী হিমন্ত বিশ্ব শর্মায় আগতে জানিছিল গৌরব গগৈর কথা। বিজেপি বিরোধী এক হয়ে রাহুল গান্ধীক বনাব এতিয়া প্রধানমন্ত্রী, এই মন্তব্য জ্যেষ্ঠ কংগ্রেসী নেতা রকিবুল হুসেইনর। পরবর্তী খবর, পুনের এক ভয়ঙ্কর বোমা বিস্ফোরণের কথমপি রক্ষা পড়ল অসম। এইবার তিনিচুকিয়ার মাকুমর ওইলত উদ্ধার হয়েছে গ্রেনেড। ভয়ঙ্কর বোমা বিস্ফোরণের কথমপি রক্ষা পড়ল তিনিচুকিয়া। তিনিচুকিয়ার মাকুম ওইলত গ্রেনেড উদ্ধার হয়েছে। হাফজান ওসিয়াসর সন্মুখত উদ্ধার হয়েছে শক্তিশালী গ্রেনেড। কাপড়ে মেরিয়াই থাকা অবস্থা উদ্ধার হয়েছে এই গ্রেনেডটু। আর গ্রেনেড উদ্ধারক আতঙ্কিত হয়ে পড়েছে তিনিচুকিয়ার জনতা। পরবর্তী খবর, এআইইউডিএফ প্রধান মৌলানা সাংসদ বদরুদ্দিন আজমলর প্রশংসনীয় পদক্ষেপ। আল্লাহর নাম লয় বদরুদ্দিন আজমলে এইবার দিলে 1 কোটি টাকা দান। তেও লগতে মন্তব্য করে কলে পুনের সাংসদ হলে আরো 1 কোটি টাকা দিব। আল্লাহর নাম লয় সাংসদ বদরুদ্দিন আজমলে এইবার দিলে মহান দান, 1 কোটি টাকা দান করলে সাংসদ বদরুদ্দিন আজমলে। পশ্চিম গোয়ালপাড়া মহাবিদ্যালয়ত 1 কোটি টাকা দান দিলে বদরুদ্দিন আজমলে। মহাবিদ্যালয়খনের বিজ্ঞান ভবনের পুনের দিব 1 কোটি টাকা। এই সন্দর্ভত মন্তব্য করে কয় যে ইনশাল্লাহ যান দিনলকে শক্তি আছে মই দান করে যাম, এইবার মই 1 কোটি দিল, আর পুনর্বার সাংসদ হলে মই আরো 1 কোটি টাকা এই মহাবিদ্যালয়ক দিম। এই মন্তব্য করে বদরুদ্দিন আজমলে লগতে নতুন প্রজন্মক নিজের জীবন গড়ার আহ্বান জানালে বদরুদ্দিন আজমলে। পরবর্তী খবর, অবহেলত রক্ষা পড়ল অভিনেতা সানি দেউল। অভিনেতা সানি দেউলের বিরুদ্ধে জারি করা নোটিশ উঠাই ললে ব্যাঙ্ক অফ বরোদাই। একমাত্র বিজেপির সাংসদ হওয়ার ব্যাঙ্ক অফ বরোদাই উঠাই ললে নাকি এই নোটিশ। অভিনেতা সানি দেউলের বিরুদ্ধে জারি করা নোটিশ উঠাই ললে ব্যাঙ্কে। সানি দেউলের 55 কোটি টাকা ঘুরাই বিচারি বাতরি কাকত জাননি দিছিল ব্যাঙ্কে। আর ব্যাঙ্ক অফ বরোদাই এতিয়া উঠাই লৈছে এই নোটিশ। কারিকরি কারণত এই নোটিশ উঠাই লওয়া বলে উল্লেখ করেছে ব্যাঙ্ক কর্তৃপক্ষই। উল্লেখযোগ্য যে 55 কোটি টাকা ঘুরাই দিয়া নাছিল বাবে ব্যাঙ্কে এক প্রকার ধমক দিছিল অভিনেতাগুলাকে। আর বাতরি কাকত ঋণ বিচারি নোটিশ দিছিল ব্যাঙ্কে। আর এই ধন ঘুরাই নিদিলে
বেংকে সানি দেউলৰ ঘৰ নিলাম কৰি দিব বুলি দিছিল জানুনি। মুম্বাইত থকা বিলাসী অট্টালিকা নিলাম কৰিব বুলি সানি দেউললৈ জারি কৰিছিল নোটিস। আৰু এই ঋণৰ গেৰান্টাৰ হিচাপে নাম দিয়া আছে অভিনেতাগৰাকীৰ পিতৃ ধৰ্মেন্দ্ৰ। পৰৱৰ্তী খবৰ, অৰ্থনৈতিক দিশত পুতৌ লগা অৱস্থা অসমৰ, বিনিয়োগৰ ক্ষেত্ৰত দুখ লগা অৱস্থা অসমৰ, আৰু এই সন্দৰ্ভত ৰাজ্য চৰকাৰক খোৰদাৰ সমালোচনা তৃণমূল কংগ্ৰেছৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শাসনকালত অসমৰ অৱস্থা চূড়ান্ত শোচনীয় হৈ পৰিছে। ৰিজাৰ্ভ বেংকৰ শেহতীয়া তথ্যত বিনিয়োগৰ ক্ষেত্ৰত দেশৰ ভিতৰত অসম অন্তিম স্থানত উপনীত হোৱা বুলি প্ৰকাশ পোৱাৰ পিছতে এই অভিযোগ কৰিছে অসম তৃণমূল কংগ্ৰেছে। এক সংবাদমেলযোগে অসম তৃণমূল কংগ্ৰেছৰ মিডিয়া বিভাগৰ অধ্যক্ষ দিলীপ কুমাৰ শৰ্মাই অসম চৰকাৰক তীব্ৰ সমালোচনা কৰে। তৃণমূল কংগ্ৰেছৰ নেতাগৰাকীৰ মতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শাসনত অসম দিনক দিনে বেয়াৰ ফালে গতি কৰিছে। তেওঁ কয় যে দেশৰ শীৰ্ষ পাঁচখন ৰাজ্যৰ ভিতৰত এখন কৰিম বুলি আস্ফালন কৰি ফুৰা আৰু ৰাজ্যত বিকাশৰ গংগা বৈছে বুলি বক্তৃতাৰ ফুলজাৰি মাৰি ফুৰা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শাসনত অসম দিনক দিনে বেয়াৰ ফালেহে গতি কৰিছে। শেহতীয়াকৈ ৰিজাৰ্ভ বেংকে প্ৰকাশ কৰা তথ্য অনুসৰি বিনিয়োগৰ ক্ষেত্ৰত অসম দেশৰ ভিতৰত অন্তিম স্থানত। আনহাতে বিজেপি চৰকাৰে বিৰাট ডাকদল বজাই 2018 চনত এডভান্টেজ আছাম অনুষ্ঠিত কৰিছিল। তেওঁ লগতে এই কথা উল্লেখ কৰে। এডভান্টেজ আছামৰ পৰা অসমে একো সুফল নাপালে বুলি দাবী কৰি দিলীপ কুমাৰ শৰ্মাই লগতে প্ৰত্যক্ষ বিদেশী বিনিয়োগৰ ক্ষেত্ৰত ৰিজাৰ্ভ বেংকৰ তথ্য অনুসৰি অসমৰ স্থান একেবাৰে শেষত বুলিও দোহাৰে। বিনিয়োগ বৃদ্ধিৰ বাবে কৰিবলগীয়া কামৰ পৰিৱৰ্তে বিহুৰ গিনিজ ৰেকৰ্ড স্থাপন আদি কামতহে সময় খৰচ কৰাটোক অগ্ৰাধিকাৰ দিয়াৰ বাবেই ৰাজ্যখনে সকলোৰে দৃষ্টিত হাঁহিয়াতৰ পাত্ৰ হৈ হ'ব লগা হৈছিল বুলি বিজেপি চৰকাৰক প্ৰত্যক্ষ কৰে তৃণমূল কংগ্ৰেছৰ নেতাগৰাকীয়ে। যদি বিনিয়োগ নহয়, উদ্যোগ স্থাপন নহয়, তেন্তে সংস্থাপনৰ সুযোগ কেনেকৈ সৃষ্টি হ'ব, আৰু সংস্থাপন নহ'লে মানুহৰ হাতলৈ ধন ক'ৰ পৰা আহিব বুলিও মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক উদ্দেশ্যি প্ৰশ্ন উত্থাপন কৰে তৃণমূল নেতাগৰাকীয়ে। তেওঁ লগতে কয় যে 2022-23 বিত্তীয় বৰ্ষত বেংকসমূহে সমগ্ৰ দেশত 547 প্ৰকল্পৰ বাবে 2,64,547 কোটি টকাৰ অনুমোদন দিছে, আৰু ইয়াৰ ভিতৰত অসমত বিনিয়োগ হৈছে মাত্ৰ 1,865.83 কোটি টকা। বিত্তীয় প্ৰতিষ্ঠানৰ বিনিয়োগেই হওক বা বিদেশী বিনিয়োগেই হওক, ইয়াৰ বৃদ্ধিৰ বাবে এখন চৰকাৰে নিজাববীয়াকৈ পৰিৱেশ সৃষ্টি কৰিব লাগে বুলি অসম চৰকাৰক সোঁৱৰাই দিয়ে শৰ্মাই। ইফালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্বাধীনতা দিৱসৰ ভাষণক কটাক্ষ কৰি তেওঁ কয় যে ভাষণত অসম ভাৰতৰ শিলৰ মুকুট হৈ উজ্বলিব, অসমক এদিন বিশ্বই স্বীকৃতি দিব আদি কথাৰ ফুলজাৰি মাৰি সাময়িকভাৱে সফল যেন দেখুৱাবলৈ যত্ন কৰিলেও নিৰ্দিষ্ট সময়ত ব্যৰ্থতাৰ ছবিখন এইদৰে ওলোৱাত আপুনি বাধা দিব নোৱাৰিব। অসম চৰকাৰে আজি 1,37,000 কোটি টকাৰ ঋণ লৈছে বুলি উল্লেখ কৰি তেওঁ লগতে কোনো উৎপাদনমুখী কামত এই ধন খৰচ কৰাৰ সলনি ভোট বেংক সৃষ্টিৰ লক্ষ্যৰে অৰুণোদয় আঁচনিৰ হিতাধিকাৰীক ধন দিয়াতহে খৰচ কৰিছে বুলি চৰকাৰক সমালোচনা কৰিছে। তৃণমূল কংগ্ৰেছৰ নেতাগৰাকীৰ মতে চৰকাৰৰ এনে কাৰ্যৰ ফলত জনতাৰ ওপৰত বোজা আহি পৰিছে আৰু জনতাই সেই বোজা বহন কৰাৰ অংশ হিচাপে সকলো ফালে মূল্যবৃদ্ধিৰ হেঁচাত পৰিবলগীয়া হৈছে।